শিৱসাগৰ নাজিৰাত ময়ূৰ বৰগোহাঁই কুসুম আদৰণি হাজাৰ হাজাৰ ৰাইজৰ আনফালে প্ৰতিবাদ। 104 নং নাজিৰা বিধানসভা সমষ্টিত আগন্তুক নিৰ্বাচনৰ বাবে বিজেপি দলৰ টিকেট লাভ কৰি আজি নাজিৰাত উপস্থিত হয় ময়ূৰ বৰগোহাঁই। বৰগোহাঁই নাজিৰা সিংহদ্বাৰত উপস্থিত হোৱাৰ লগে লগেই তেওঁৰ সমৰ্থকসকলে ময়ূৰ বৰগোহাঁই জিন্দাবাদ, বিজেপি জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হয়। আনফালে দলৰ মাজত টিকেট বিভাজনক লৈ বাগানে বাগানে চলিছে বিজেপি বিৰোধী প্ৰতিবাদ। প্ৰহ্লাদ গোৱালাই টিকেট নোপোৱাৰ বাবে ক্ষোভিত হৈ পৰিছে চাহ জনগোষ্ঠীয় লোকসকলৰ লগতে আটচা স্বতন্ত্ৰ অসম চাহ মজদুৰ সংঘ। পাৰ্থপতি বৰুৱা, ৰিপৰ্ট, পাটকাই টিভি। প্ৰাক্তন সভাপতি শ্ৰীযুত প্ৰহ্লাদ গোৱালা ডাঙৰীয়া যোৱা নিৰ্বাচনৰ আগমুহূৰ্তত তেওঁ বিজেপিত দলত যোগদান কৰিছিলে। আজি তেওঁ কিবা কাৰণবশতঃ তেওঁ জাত পাতৰ ৰাজনীতিত তেওঁ স্বীকাৰ হৈ নাজিৰাত তেওঁ জিকিব নোৱাৰিলে। কিন্তু এইবাৰ কিন্তু আমি আশা কৰিছিলোঁ যাতে বিজেপি দলৰ পৰা আমি তেওঁক নাজিৰাৰ পৰা প্ৰতিনিধিত্ব পাম বুলি, কিন্তু তেওঁ নোপোৱাত আমি দুখ প্ৰকাশ কৰিছোঁ। আৰু লগতে আমি আহ্বান জনাইছোঁ যে আমি নাজিৰাত কিন্তু প্ৰহ্লাদ গোৱালা ডাঙৰীয়াক আমি নাজিৰাত তেওঁকে আমি লিডাৰ মানো। চাহ জনগোষ্ঠী হিচাপে তেওঁ যে সবল, শক্তিশালী, প্ৰভাৱশালী নেতা, তেওঁৰ নেতৃত্বত আমি আশাও কৰিছিলোঁ আৰু অনাগত দিনত তেওঁক আমি সদায় তেওঁক আমাৰ নেতা হৈ থাকিব। গতিকে তেওঁক টিকেট নিদিয়াত আমি দুখ প্ৰকাশ কৰিছোঁ আৰু ইয়াৰ প্ৰতি উত্তৰ দিবলৈ আমি কিন্তু নাজিৰাত আমি প্ৰস্তুত হৈ আছোঁ। আৰু